জীৱনটো মনোমোহা কৰক সুখৰ কৰক যিটো মেইনটেইন কৰি হৈ নাথাকিব ঘৰত যুক্তি বুলি ভাবা আজিৰ ৰেচিপিটো হৈছে ৰসমতি আহকচোন ৰসমতি কেনেকৈ বনাই মই শিকাই দিওঁ এয়া মই অকণমান আটা লৈছোঁ আটাখিনি মই ধুনীয়াকৈ পানীৰে মঠি ল'ম এয়া দেখিছেই নহয় বেছি নহয় 2 কাপমান আটা এতিয়া আটাখিনি ধুনীয়াকৈ মই মঠি লৈছোঁ অলপ পানীৰে আৰু এইটো মন কৰিব অকণমান কোমল হ'ব লাগিব আটাটো বহুত বেছি টাইট হৈ গ'লে ৰসমতিখন খাবলৈ বেয়া লাগে পিছত এয়া দেখিছেই নহয় এতিয়া আটাখিনি মই ধুনীয়াকৈ গোল কৰি ল'ম অলপ ঢিলা কৰি লৈছোঁ মানে আটাখিনি ভালকৈ মিক্স হ'লে ভাল এতিয়া আটাখিনি মই গোল কৰি লৈছোঁ আৰু এতিয়া ধুনীয়াকৈ সৰু সৰুকৈ লাড্ডু কৰিছোঁ কেইটামান এয়া দেখিছে লাড্ডুকেইটা বহুত বেছি নহয় 4-5খনমান বনাম এতিয়া মই বেলিম ৰুটিখন বনাই ল'ম এই ৰুটিখন বনাই আছোঁ আৰু বহুত সফ্ট হ'ব লাগে বহুত বেছি ডাঠ হ'লে পিছত ফাটি যায় তো অকণমান সফ্ট আৰু পাতলকৈ ৰুটিখন বনাব লাগে তো এতিয়া মোৰ হাতত আছে এই দুটা চকলেট এণ্ড ডেইৰী মিল্ক য'ত ডেইৰী মিল্ক এটা মই ভাঙি ৰুটিখনৰ মাজত দিম এয়া দেখিছেই নহয় ডেইৰী মিল্ক এতিয়া মই অলপ অলপকৈ ডেইৰী মিল্ক ৰুটিখনৰ মাজত দিছোঁ এয়া দেখি আছে মই 4 পিচ দিছোঁ ইয়াতে ডেইৰী মিল্ক আপোনালোকে বেলেগ চকলেটো দিব পাৰে 5 ষ্টাৰ বা কিটকেটো দিব পাৰে এতিয়া মই ৰুটিখনৰ ভিতৰত ডেইৰী মিল্কটো দি ৰুটিখন মই ধুনীয়াকৈ এনেকৈ মোহাৰি দিছোঁ ছাইডকেইটা যাতে চকলেটখিনি ওলাই যাব নোৱাৰে কাৰণ কিয় গৰম হোৱাৰ পিছত মেল্ট হৈ যাব আৰু তেতিয়া হয়তো ওলাই যাব পাৰে এতিয়া মই কেৰাহীখন পাতি দিছোঁ অকণমান মই অইল দিছোঁ মাষ্টাৰ অইল আৰু গৰম হোৱাৰ পিছতে এতিয়া লাহে লাহে গৰম হৈছে বহুত বেছি তেল দিব নালাগে বহুত বেছি তেল দিলে লিকটীয়া হৈ যায় সো এতিয়া মই ৰুটিখন তেলত ভাজি দিছোঁ লাহে লাহে গৰম হৈ আছে এয়া ওলটাই দিছোঁ এতিয়া ধুনীয়াকৈ এয়া দেখি আছে অলপ ক্ৰাঞ্চি কৰিব লাগে এতিয়া এখন ৰসমতি আমাৰ এতিয়া হৈ গ'ল এয়া এখন ৰসমতি ৰেডি হৈ গ'ল এয়া অকণমান বেছিকৈ ক্ৰাঞ্চি হৈ গ'ল অকণমান একো নাই বাৰু খাবলৈ ভালে লাগিব এয়া 2খন হ'ল এয়া 3খন হ'ল 3খন বনালোঁ আৰু এখন আছে ৱাও বহুত ধুনীয়া লাগিছে দেখিছেনে এতিয়া ইয়াক মাজেৰে অকণমান কাটি দিম আৰু অলপ ট্ৰাই কৰিম আৰু খাবৰ কাৰণে এয়া দেখিছে চকলেটখিনি মেল্ট হৈ গৈছে এয়া হৈছে ৰসমতি ইয়াম্মি আহা ৰসমতি আহা ৰসমতি আপোনালোকেও বনাওক চকলেটেৰে ৰসমতি বনাই মেলি খাওক যেতিয়া আপোনাৰ হাজবেণ্ডজন ঘৰৰ পৰা ৰাতিপুৱা অফিচলৈ যাব তেওঁ ৰসমতি খুৱাই মুখখন মিঠা কৰা ৰসমতিৰ দৰে কৰি তোলক বহুত ভাল লাগিব এয়া খোৱা মনিকা খোৱা অকণমান মই বনোৱা ৰসমতি কেনেকুৱা লাগিছে টান ভাল লাগিছেনে দেহ মন জোৰ পৰি গৈছে ৰসমতি খাই আপোনালোকেও বনাব পাৰে আটা আৰু চকলেটেৰে একদম ইজি প্ৰচেছ হয় ৰসমতি খাওক আৰু একদম ধুনীয়া কুল হৈ থাকক ৰসমতি